লৈছো এই মুহূৰ্তৰে গুৰুত্বপূৰ্ণ খবৰ কোভিড ভেকচিনৰ পাৰ্শ্বক্ৰিয়াক লৈ উলুৱা তথ্যৰ খণ্ডন কৰিছে কেন্দ্ৰীয় চৰকাৰে খেহতিয়াকৈ কোভিড ভেকচিন কোভিশিল্ড আৰু কোভেক্সিনক লৈ যিটো মন্তব্য কৰা হৈছিল যি বাতৰি প্ৰকাশ পাইছিল আচলতে সেই বাতৰি খণ্ডন কৰিছে কেন্দ্ৰীয় চৰকাৰে উল্লেখ কৰিছে যে কোনো ধৰণৰ পাৰ্শ্বক্ৰিয়া নাই কোভিশিল্ড আৰু কোভেক্সিনৰ পাৰ্শ্বক্ৰিয়া আছে বুলি বাতৰি প্ৰকাশ পাইছিল আৰু তাৰ পিছতে ভাৰত চৰকাৰে এই তথ্য খণ্ডন কৰিছে কোভিড ভেকচিনক লৈ দেশজুৰি ওলোৱা তথ্য সম্পূৰ্ণৰূপে ভাৰত চৰকাৰে খণ্ডন কৰা দেখিবলৈ পোৱা গৈছে কোভিড ভেকচিন কোভিশিল্ড আৰু কোভেক্সিনৰ ছাইড ইফেক্ট থকা বুলি বাতৰি প্ৰকাশ পাইছিল আৰু ইয়াৰ পাছতে সমগ্ৰ দেশজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল এই বাতৰি অস্বীকাৰ কৰিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে এই সন্দৰ্ভত খণ্ডন কৰি তেওঁলোকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এক প্ৰতিবেদন তেওঁলোকে দাখিল কৰিছে এই প্ৰতিবেদনত কোৱা হৈছে যে কোনো ধৰণৰ ছাইড ইফেক্ট নাই ICMR আৰু CDSCOৰ তথ্যৰ ভিত্তিত কোভিশিল্ড আৰু কোভেক্সিনৰ কোনো ধৰণৰ ছাইড ইফেক্ট নাই বুলি তেওঁলোকে উল্লেখ কৰিছে যিসমূহ লক্ষণক লৈ বাতৰি প্ৰকাশ পাইছিল ইয়াক লৈ স্থিতি স্পষ্ট কৰিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে তেওঁলোকে উল্লেখ কৰিছে যে কোভিশিল্ড আৰু কোভেক্সিনৰ কোনো ধৰণৰ স্পৰ্শক্ৰিয়া নাই কোনো ধৰণৰ ছাইড ইফেক্ট নাই অইন ভেকচিন লোৱাৰ পাছত বিষ হোৱা জ্বৰ উঠা অথবা মূৰৰ বিষ হোৱা এইটো স্বাভাৱিক আৰু ভেকচিনৰ পাছত এনেধৰণৰ ছাইড ইফেক্টবোৰ থাকিব পাৰে কিন্তু তাৰ পাছত বিশেষ কোনো ধৰণৰ ৰোগ থাকিব নালাগে বুলি উল্লেখ কৰিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে এই বাতৰি অস্বীকাৰ কৰি কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে বৰ্তমান বিশেষ প্ৰতিবেদন প্ৰকাশ কৰিছে ICMR আৰু CDSCOৰ তথ্যৰ ভিত্তিত কোভিশিল্ড আৰু কোভেক্সিনৰ যি ছাইড ইফেক্ট আছে বুলি তথ্য প্ৰকাশ পাইছিল এই তথ্যক সম্পূৰ্ণৰূপে খণ্ডন কৰিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে অইন ভেকচিন লোৱাৰ পাছত বিষ হোৱা জ্বৰ উঠা অথবা মূৰৰ বিষ হোৱা স্বাভাৱিক বুলি উল্লেখ কৰিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে কোভিড ভেকচিনক লৈ দেশজুৰি ওলোৱা তথ্যক সম্পূৰ্ণৰূপে খণ্ডন কৰিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে